আজি আমাৰ হোলী আমাৰ পৰম্পৰা এইটো সেইকাৰণে আমি হোলী খেলিছোঁ গোটাই কোনো জাতি ভেদ নাই আমাৰ ইয়াতে বড়ো হওক ৰাজবংশী হওক বিহাৰী হওক সকলোৱে মিলি আমি এক লগত এইটো আমি হোলী খেলিছোঁ বিৰাট উৎসৱ আমাৰ এইটো যাৰ কাৰণে আমাৰ বেংতল বজাৰ আজি দোকান পোহাৰ বন্ধ তাৰ কাৰণে আমি ফূৰ্তি কৰিছোঁ আৰু এইখিনি আৰু আমাৰ জনগোষ্ঠী মানে কি জনগোষ্ঠীটো বহুতেই আছে কিন্তু ধৰক সকলোতো নেখিলে যে আমাৰ হিন্দু যিবিলাক আছে বড়ো হওক নেপালী হওক বিহাৰী হওক বা বড়ো হিন্দুবিলাক হওক আমি সকলোৱে মিলাই মানে হোলীটো আমি এনজয় কৰি পালন কৰি আছোঁ আৰু আমি বহুত আনন্দিত আমাৰ এতিয়া খুব আনন্দিত আমাৰ এতিয়া হোলী মানে হোলীটো আমাৰ বহুত আনন্দিত আৰু সকলোৱে মিলি আনন্দিত কোনো কাজিয়া নাই কোনো কিছু নাই সকলোৱে মিলি আনন্দিত কৰিছোঁ তো আমাৰ ঘৰত ধৰক পাৰ্চনেল আমাৰ মাংস হ'ব ভাত হ'ব এইটোতো আমি ঘৰত খাই থাকোঁ এইটোতো ৰাজহুৱা আমাৰ নহয় আমি নিজেও খাওঁ আমি ৰাজহুৱা নহয় আমাৰ ঘৰে ঘৰে ফূৰ্তি কৰোঁ আৰু এইখিনি আৰু কিন্তু আমি বহুত ফূৰ্তি কৰিছোঁ আৰু কি না এইটো হোলী শান্তিপূৰ্ণভাৱে হোলী কোনো আমাৰ ইয়াতে কাজিয়া নাই কোনো ঝগড়া নাই সকলোৱে আমাৰ ছাপোৰ্ট কৰে আমাৰ ধৰ্মত কোনেও বাধা নিদিয়ে হা আমি যিমান জাতি ভাই আছোঁ সকলো লগত একেলগত হৈ পেলাই আমি হোলী মানো আৰু কি একদম ভালে ভালে কোনো হাই কাজিয়া নাই কোনো ভালভাৱে আমি চলি আছে আৰু চলি যাব আৰু কি এইটোত কোনো অসুবিধা নাই আজিৰ দিনত আমি কি কৰোঁ মানে হেড আউট লাভ ইন HOLI হোলীৰ ফুল ফৰ্মটো এইটো মানুহ আমি হেড আউট লাভ ইন এইটো মিলি আমি কৰোঁ বেংতল বজাৰ আপোনালোকে কি কৰে আমি বেংতল বজাৰ আমি যিমান কেইটা আছোঁ আমি সব বিজনেছমেন আমাৰ সব বিজনেছমেন আমি সব দোকানদাৰকেইটা আজি বেংতল গোটাই বন্ধ এটা দুটা খোলা আছে কিন্তু আমি সকলোৱে মিলি আৰু কি হোলী কিবা কৰি আছোঁ আনন্দিত কৰি আছোঁ আৰু কি গোটাই দোকান নহয় এইটো আমি প্ৰতি বছৰে মানো আমি এইটো আমাৰ ফেষ্টিভেল পৰম্পৰা আমাৰ এইটো আমি প্ৰতি বছৰে মানো আজি বুলি নহয় হোলী আমাৰ ফেষ্টিভেল সেইকাৰণে আনন্দৰ শুভেচ্ছা দিব ভাল একদম আনন্দৰ শুভেচ্ছা দিব বিচাৰোঁ সকলে হোলী আৰু এইটো আমাৰ পৰম্পৰা এইটো সবসময় মানো আৰু সবসময় মানি থাকিম এইটো আমাৰ পৰম্পৰা সবসময় মানো আমি এইটো আজিৰ পৰা নহয় আমাৰ পৰম্পৰা আদিপুৰুষৰ পৰা ফেষ্টিভেল চলি আহিছে চলি থাকিব আৰু হোলী বিষয় লৈ পেলাই মানে বেংতল এৰিয়াত কেনেকুৱা চলি আছে শান্তিপূৰ্ণ পৰিৱেশ আমি বছৰে বছৰে পালন কৰি আছোঁ